নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মেনি আপডেট ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আমি আজিৰ ভিডিঅ'টোত অসম পলিটেকনিক এডমিশ্যন টেষ্টৰ বিষয়ে আলোচনা কৰিম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, মই ভালদৰে গম পাওঁ যে আপোনালোকে হয়তো পলিটেকনিক এডমিশ্যনৰ কাৰণে প্ৰিপাৰেশ্যন কৰি থকা নাই বা আপোনালোকে নকৰে, কিন্তু বন্ধু বান্ধৱীসকল, মই এই ভিডিঅ'টোত যিখিনি কথা ক'ম সেই কথাখিনি আপোনালোকে অতি তথ্যৰ ভিতৰত ওপৰত নিৰ্ভৰ কৰি হ'ব। আৰু আপোনালোকে হয়তো আপোনালোকৰ যদি ৰিলেটিভ আছে, কোনোবা সম্পৰ্কীয় কোনোবা ল'ৰা ছোৱালী আছে, ভাইটি ভণ্টি আছে, তেওঁলোকৰ লগত অতি ভালদৰে শ্বেয়াৰ কৰিব পাৰিব আৰু গতিকে তেওঁলোকৰ কাৰণে বহুত হেল্পফুল হ'ব। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰি কেনে লাইক কৰিব আৰু আপোনালোকৰ যি কোনোবা আছে তেনেহ'লে তেওঁলোকৰ লগত শ্বেয়াৰ কৰি দিব। আৰু যদি ভিডিঅ' চেনেলটোত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো দবাই ন'টিফিকেশ্যনটো অন কৰি ল'ব। বন্ধু বান্ধৱীসকল, এতিয়া যদি আপোনালোকে চায় পলিটেকনিক এডমিশ্যন টেষ্টৰ কাৰণে এইটোত মেট্ৰিক পাছ হ'ব লাগে অৰ্হতাটো। গতিকে আপোনালোকে কি হ'ব, পলিটেকনিক মানে কি হয়, পলিটেকনিকৰ কাৰণে আপোনালোকৰ যিখন ডিপ্ল'মা কোৰ্চ থাকে ইঞ্জিনিয়াৰিঙৰ, 3 বছৰৰ ডিপ্ল'মা কোৰ্চ, সেই ডিপ্ল'মা কোৰ্চটোৰ কাৰণে যে চব ইয়াতে ব্ৰাঞ্চবোৰ থাকে, চিভিল, মেকানিকেল, ইলেক্ট্ৰিকেল, মানে ইঞ্জিনিয়াৰিঙৰ যিমানখিনি ব্ৰাঞ্চ থাকে গোটেইখিনি ব্ৰাঞ্চতে পলিটেকনিকত এডমিশ্যনৰ থ্ৰুৱেদি 3 বছৰ যিটো কোৰ্চ হয় সেই কোৰ্চটোত কি হয় এডমিশ্যন ল'ব পাৰি। অসমত যিকেইখন পলিটেকনিক আছে সেইকেইটা পলিটেকনিকত এডমিশ্যন হয়। গতিকে বন্ধু বান্ধৱীসকল, ইয়াৰ কাৰণে যিটো যোগ্যতা লাগে সেই যোগ্যতাটো আপোনালোকে এইচ এ মেট্ৰিক পাছ হ'ব লাগে। আৰু মই বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোত যিটো অফিচিয়েল যিটো কৈছে যিটো ইনফৰ্মেশ্যন মানে অফিচিয়েল যি এডভাৰ্টাইজমেণ্ট দিছে সেই এডভাৰ্টাইজমেণ্টটো মই আপোনালোকক ক'ম যে আৰু কি কি দৰকাৰ হয়। আৰু ইয়াৰ লাষ্ট ডেটটো চাব, আপোনালোকে লাষ্ট ডেটটো আছে 31 মাৰ্চৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। ইয়াত ল'ৰা বা ছোৱালীৰ কথা নাই, ইয়াত সকলোৱে ইয়াত কি কৰিব পাৰে পলিটেকনিক এডমিশ্যন টেষ্টৰ এপিয়াৰ হ'ব পাৰে আৰু পলিটেকনিকত যি 3 বছৰৰ যি ডিপ্ল'মা কোৰ্চ সেইটো কৰিব পাৰে। বন্ধু বান্ধৱীসকল, এতিয়া যদি আমি যিখন অফিচিয়েল নটিচ আছিলে সেই নটিচটো যদি চাওঁ আপোনালোকে চাব, এইটো চাব আপোনাৰ ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন অসমৰ ফালৰ পৰা এই নটিচটো দিছে। ইয়াত কি দিছে, পলিটেকনিক এডমিশ্যন টেষ্ট 2020 ফৰ দ্য এডমিশ্যন ইন ডিপ্ল'মা কোৰ্চ ফৰ দ্য ছেকশ্যন 2020 আৰু 2021। ইয়াত কি কৈছে যে অসম গভৰ্ণমেণ্টত যিমানকেইখন পলিটেকনিক আছে বা অসমৰ বাহিৰত যিমানকেইখন পলিটেকনিক আছে য'ত মানে অসমৰ কাৰণে ছিট ৰিজাৰ্ভেশ্যন কৰিছে চেণ্ট্ৰেল গভৰ্ণমেণ্টে, সেইকেইটা পলিটেকনিক কলেজত কি কৰিব এডমিশ্যনৰ কাৰণে এই পি এ টি মানে পলিটেকনিক এডমিশ্যন টেষ্ট 2022 পাতিছে। গতিকে বন্ধু বান্ধৱীসকল, ইয়াত যাব চাব আপোনালোকৰ যোগ্যতাটো কি হ'ব লাগে, আমাৰ মেট্ৰিক পাছ হ'ব লাগিব আৰু প্লাছ কি হ'ব লাগিব 40% মাৰ্কছ থকা হ'ব লাগিব মেথছ মেথামেটিক্স আৰু ছায়েন্সত। এইটো হ'ল জেনেৰেল কেণ্ডিডেটৰ কাৰণে 35 মাৰ্কছ থকা হ'ব লাগিব মেথামেটিক্স আৰু ছায়েন্সত ফৰ চিডুৱেল কাষ্টৰ কাৰণে, আৰু 33% মাৰ্কছ থকা হ'ব লাগিব কিহৰ কাৰণে এছ টিৰ কাৰণে। আৰু আপোনালোকৰ বয়সৰ সীমাটো আপোনালোকে চাব, বয়সৰ সীমাটো আপোনালোকে 20 বছৰ 6 মাহৰ ভিতৰত হ'লে আপোনালোকে এইটোত এপ্লাই কৰিব পাৰিব। আৰু যদি কাষ্টৰ হয় চিডুৱেল কাষ্ট আৰু চিডুৱেল ট্ৰাইবৰ তেনেহ'লে 23 বছৰ 6 মাহলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, আপোনালোকৰ চাব এই চেণ্টাৰ পৰীক্ষাৰ চেণ্টাৰসমূহ ক'ত আছে, মংগলদৈত আছে, তেজপুৰত আছে, তিনিচুকীয়াত আছে, আৰু যিকেইখন গভৰ্ণমেণ্ট মানে পলিটেকনিক কলেজ আছে অসমৰ গভৰ্ণমেণ্ট গোটেইকেইখন পলিটেকনিক কলেজতে এই এডমিশ্যন পৰীক্ষাটো হ'ব। বন্ধু বান্ধৱীসকল, আপোনাৰ এপ্লিকেশ্যনটো কেনেকৈ কৰিব, এপ্লিকেশ্যনটো অনলাইন কৰিব লাগিব আৰু আপোনালোকে এই ৱেবছাইটটোত গৈ কেনে dt.assam.gov.in গৈ কেনে লগইন কৰি ৰেজিষ্টাৰ কৰি ল'ব লাগিব। তাৰপিছত লগ ইন কৰি কেনে এপ্লিকেশ্যন ফৰ্মটো ফিল আপ কৰিব লাগিব। ইয়াৰ কাৰণে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব 1 মাৰ্চৰ পৰা আৰু লাষ্ট ডেটটো থাকিব আপোনালোকৰ 31 মাৰ্চলৈকে। বন্ধু বান্ধৱীসকল, আপোনালোক ইয়াত কৈছে যে আপোনালোকে যিটো ইনফৰ্মেশ্যন কৰাৰ আগতে মানে এপ্লাই কৰাৰ আগতে ইনফৰ্মেশ্যন বছৰিটো আপোনালোকক ভালদৰে চাই ল'ব কৈছে। ইয়াত চাব আপোনালোকে বন্ধু বান্ধৱীসকল, ইয়াত আপোনালোকক কি কৈছে যে কোনো ধৰণৰ মানে আপোনালোকক কি কৈছে 500 টকা এডমিশ্যন ফিজ এটা দিছে, এপ্লিকেশ্যন ফিজ এটা 500 টকা ল'ব। বন্ধু বান্ধৱীসকল, এইটো আপোনালোকৰ ল'বই দিয়কচোন। গতিকে আৰু আপোনাৰ চাব এইটো আপোনালোকে কেনেকৈ কৰিব, SBI বেংকিঙৰ দ্বাৰা নেট বেংকিং, ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, নেট বেংকিঙৰ থ্ৰুৱেদি এপ্লাই কৰিব পাৰিব। আৰু যদি আপোনালোকে কি কৰে বেংকত গৈ কেনে পইচা জমা দিব বিচাৰে তেনেহ'লে আপোনালোকৰ ফৰ্ম ফিল আপ কৰা হোৱাৰ পিছত আপোনালোকে এখন কেছ ডিপ'জিট ফৰ্ম পাব, সেই ফৰ্মটো ডাউনলোড কৰি লৈ কেনে বেংকত জমা দিব লাগিব। ইয়াত বন্ধু বান্ধৱীসকল, ইয়াত কেইটামান ইম্পৰ্টেণ্ট ডেট দিছে চাব আপোনালোকে, 1 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব এপ্লিকেশ্যন ফৰ্মটো আৰু 31 তাৰিখত শেষ হ'ব। আৰু কৈছে এডমিট কাৰ্ডটো কেতিয়া দিব, এপ্ৰিল, জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, এপ্ৰিল হয়, 27 এপ্ৰিলৰ পৰা 8 মে'ৰ ভিতৰত আপোনালোকক এডমিট কাৰ্ডটো দিব আৰু পৰীক্ষাটো হ'ব 10 মে' তাৰিখৰ দিনা।
গতিকে আপোনালোকক পৰীক্ষা কোনদিনা হ'ব সেইটো দি দিছে, মানে জুলাই আগষ্টৰ পৰা আপোনালোকৰ মানে ছেমিষ্টাৰ আৰম্ভ হ'ব। ইয়াত আপোনালোকে 10টাৰ পৰা 12টালৈকে পৰীক্ষা পৰীক্ষাটো হ'ব মেথামেটিক্স আৰু ছায়েন্সত, নম্বৰ থাকিব 100 নম্বৰ আৰু গোটেইকেইটা হ'ব মাল্টিপল চইচ কুৱেশ্যন। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি পি আৰ চি এতিয়ালৈকে বনোৱা নাই, পি আৰ চিখন আপোনালোকে বনাই ল'ব, কাৰণ ইয়াতে কি কৈছে, পি আৰ চিখন নহ'লে আপোনালোকক পলিটেকনিক এডমিশ্যনত কলেজত এডমিশ্যন ল'ব নিদিয়ে। গতিকে আপোনালোকে পি আৰ চিটো বনাই ল'ব, পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট। বন্ধু বান্ধৱীসকল, মই আপোনালোকক কেইটামান বহুতেই ইম্পৰ্টেণ্ট কথা এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, গতিকে আপোনালোকে সেই কথাখিনি ভালদৰে শুনিব। কথাটো কি হ'ল, যি পলিটেকনিক এডমিশ্যন টেষ্ট, এই এডমিশ্যন টেষ্টটোৰ থ্ৰুৱেদি যি 3 বছৰীয়া ডিপ্ল'মা কোৰ্চৰ কাৰণে আপোনালোকে নামভৰ্তি কৰিব, সেই নামভৰ্তি কৰা কোৰ্চত আপোনালোকৰ সুবিধা কি কি থাকে, আপোনালোকে সুবিধা কি কৰিব পাৰিব। প্ৰথম সুবিধাটো হ'ল, আপোনালোকে 3 বছৰ পলিটেকনিক কোৰ্চটো কমপ্লিট কৰিলে আপোনালোকে ইঞ্জিনিয়াৰিঙৰ যিটো আছে এটা ষ্টেপ বহুতেই আগুৱাই যাব পাৰিব। কাৰণ যেতিয়ালৈ আপুনি এইটোত কমপ্লিট কৰিব, এইটো কমপ্লিট কৰাৰ পিছত আপোনালোকে এইটো গ্ৰেজুৱেশ্যন কৰিবলৈ যাব। গ্ৰেজুৱেশ্যন কৰিবলৈ গ'লে আপোনালোকে ডাইৰেক্ট থাৰ্ড ছেমিষ্টাৰৰ পৰা ডাইৰেক্ট গ্ৰেজুৱেট মানে ইঞ্জিনিয়াৰিঙত, বেচেলৰ অফ ইঞ্জিনিয়াৰিঙত কি পাব, ছিট পাব পাৰে যিকেইখন ইঞ্জিনিয়াৰিং কলেজ আছে অসমত বা বাহিৰত সেইকেইটাত। তাৰপিছত আপোনালোকৰ কি হ'ব, আপোনালোকে ইঞ্জিনিয়াৰিঙৰ মানে বহুতে এটা এডভান্স লেভেলত থাকিব। আৰু আপোনালোকৰ যেতিয়া চাকৰিৰ কাৰণে এপ্লাই কৰে হয় এপ্লাই বিচাৰে, তেতিয়া কিছুমান কি কৰে, কিছুমান ৰিক্ৰুইটমেণ্ট বৰ্ডে বা কিছুমান ৰিক্ৰুইটমেণ্ট কোম্পানীয়ে বা ইনষ্টিটিউটে ডাইৰেক্ট ধৰি দিয়ে যে পলিটেকনিক কেণ্ডিডেটসকলৰ কাৰণেহে এই ৰিক্ৰুইটমেণ্টটো দিয়া হৈছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে গম পাব তেতিয়া, আপোনালোকে যদি পলিটেকনিক কৰা থাকে তেনেহ'লে আপুনি সঘনা পটককৈ মানে কৰি এপ্লাই কৰি দিব পাৰিব, আৰু আপোনালোকৰ তাৰ সেইবোৰ দৰমহাও বহুত বেছি থাকে। আৰু আপোনালোকে যদি গ্ৰেজুৱেশ্যন পাছত কৰি লয়, গ্ৰেজুৱেশ্যন কৰি ল'লে আপোনালোকৰ যিটো ডিমাণ্ড থাকে সেই ডিমাণ্ডটো বহুতেই বেছি বাঢ়ি যাব। এজন নৰ্মেল গ্ৰেজুৱেট কৰা আৰু ডিপ্ল'মা কৰি গ্ৰেজুৱেট কৰা ল'ৰাজনৰ ভিতৰত ডিপ্ল'মা কৰি গ্ৰেজুৱেট কৰা ল'ৰাটোক বহুতেই প্ৰিফাৰেঞ্চ দিয়ে। গতিকে বন্ধু বান্ধৱীসকল, মই আজিৰ ভিডিঅ'টোত আপোনালোকৰ লগত এইখিনি কথা আলোচনা কৰিলোঁ। গতিকে আপোনালোকে ভিডিঅ'টো অকণমান দীঘল হৈছে, আপোনালোকে ধৈৰ্য সহকাৰে যদি শুনিছে আপোনালোকে গোটেইখিনি কথা গম পাব। এতিয়া আপোনালোকে বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, আৰু যদি কিবা ডাউট আছে সেই ডাউটবোৰ আপোনালোকে কমেণ্ট কৰি মোক জনাব, সুধিব, মই আপোনালোকৰ ৰিপ্লাইবোৰ দিবলৈ যত্ন কৰিম। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে যদি চেনেলটো কি কৰে, ভিডিঅ'টো আপোনালোকে আপোনালোকৰ সম্পৰ্কীয় কোনোবা যদি আছে বা ল'ৰা ভাইটি ভণ্টি আছে তেনেহ'লে তেওঁলোকৰ লগত শ্বেয়াৰ কৰি দিব। আৰু যদি চেনেলটোত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি কাৰোতে থকা বেল আইকনটো দবাই ন'টিফিকেশ্যনটো অন কৰি ল'ব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোক অন্য এটা ভিডিঅ'ত লগ পোৱাৰ হ'লে আজিলৈ সামৰিছোঁ, ধন্যবাদ।